নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল আসাম পল্ট্ৰি ফাৰ্মিঙলৈ আপোনালোক সকলোকে স্বাগতম। আজি 22 নম্বৰ দিন, 22 নম্বৰ দিনটো কেনেকৈ মেনেজমেণ্ট কৰিছোঁ সেইটো আজি আপোনালোকক ক'ম। আৰু ব্ৰইলাৰ ফাৰ্মত মাখিটো নহ'বৰ কাৰণে আপোনালোকে কেনেকৈ মেনেজমেণ্ট কৰিব সেইটো আজি আপোনালোকক ক'ম। মেডিচিন এটাও দিম, আপোনালোকে ইউজ কৰিম বুলি ভাবিলে ইউজ কৰিব পাৰে। মই ব্যৱহাৰ কৰোঁ এইটো মেডিচিন মাখিটো নহ'বৰ কাৰণত। আজি 22 নম্বৰ দিনাখন মই কি ইউজ কৰিছোঁ আপোনালোকক কৈ দিছোঁ। ৱেটাৰটো বহুত ডাউন আৰু এণ্টিবায়'টিকো আজি মই এটা ড'জ লগাই দিছোঁ। এইটো আপোনালোকে দেখা পাইছে নিমক্লক্স দি হয় এণ্টিবায়'টিকৰ ড'জ এটা প্ৰায় 3 ঘণ্টামান পানীত দিছোঁ খাব পৰাকৈ পোৱালিবিলাকক। আৰু এণ্টিবায়'টিকটো নিদিলে এটা প্ৰব্লেম হৈ যায়, আপোনাৰ ৱেটাৰটো বহুত ডাউন। কালি যোৱা ৰাতি বৰষুণ দিছে, তাৰপৰা আজিও এতিয়া বৰষুণ আহোঁ কৰি আছে, বৰষুণ দিয়া নাই আৰু ঠাণ্ডা হাৱাটো মাৰি আছে। সেইকাৰণে দি দিছোঁ নিমক্লক্স ডিটো, আপোনাৰ CRD ইকলাই কাম কৰে। এণ্টিবায়'টিকটো ইউজ কৰি নাথাকিলে বিভিন্ন ধৰণৰ ডিজিজ আহি যায় মুৰ্গীত, আৰু এণ্টিবায়'টিকটো একেবাৰে বেছিকৈ ইউজ কৰিলেও দিগদাৰ, আপোনাৰ বডি ৱেটটো লছ কৰি দিয়ে। মই এতিয়া পাতলাকৈ এটা ড'জহে দিছোঁ, প্ৰায় 3 ঘণ্টামান পানীত খাব পৰাকৈ দিছিলোঁ মৰ্ণিং টাইমত। এতিয়া খাই মোৰ হৈ গ'ল, হৈ যোৱাৰ পিছত পাইপলাইনটো ফ্লাছ মাৰি পেলাই এতিয়া আকৌ নৰ্মেল পানী দি থৈছোঁ। ৱাটাৰ চেনিটাইজাৰটো ইউজ কৰি আছোঁ আৰু পানীটো চাফা কৰা। আৰু এতিয়া ক'ব গ'লে 22 নম্বৰ দিনাখন মোৰ বডি ৱেটটো কিমান আহিছে সেইটো আজি আপোনালোকক দেখাম। 22 নম্বৰ দিনাখন বডি ৱেটটো কিমান আহিছে আপোনালোকক দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে এইটো 22 নম্বৰ দিন আৰু বডি ৱেটটো কিমান আহিছে আপোনালোকক দেখাই দিছোঁ। 950 গ্ৰাম বডি ৱেট আহিছে। গাইডৰ মতে বডি ৱেটটো আহিব লাগে আপোনাৰ 930 গ্ৰাম, 20 গ্ৰাম বেছিকৈ আহি আছে। আৰু দানাটো মোৰ বেছি খাই আছে, দানাটো আপোনাৰ খাব লাগে 1226 গ্ৰাম 22 দিনত, দানাটো খাইছে 1259 গ্ৰাম খাইছে। সেইমতে বডি ৱেটটো আহি আছে বেছিকৈ আপোনালোকে দেখা পাইছে। আৰু ফাৰ্মত মাখি নহ'বৰ কাৰণে মই বন্ধুসকল কি ইউজ কৰোঁ আপোনালোকক কৈ দিছোঁ। মাখিটো প্ৰায় সৰু অৱস্থাত নহয়, মাখিটো আপোনাৰ 32-33 দিনৰ পৰা মাখিটো বেছিকৈ হয় ফাৰ্মত। মাখিটো কিয় হয় এইটো আপোনালোকক কৈ দিছোঁ। মাখিটো হয় আপোনাৰ লেটাৰটো বেয়া হৈ গ'লে, লেটাৰটো যদি পানী পৰি ভিজি যায় তেতিয়া মাখিটো বেছিকৈ হয়। আপোনাৰ সেই ভিজা লেটাৰটোত মাখিয়ে কণী পাৰি দিয়ে আৰু মাখিটো আপোনাৰ বেছিকৈ বৃদ্ধি হৈ যায় ফাৰ্মখনত। সেই মাখিটো নহ'বৰ কাৰণে আপোনালোকে ৰেগিংটো ডেইলি কৰি থাকিব আৰু লেটাৰটো শুকান কৰি ৰাখিব। আপোনাৰ অট' ডিংকা হ'লে অট' ডিংকাৰ গুৰিত পানীটো পেলাই দিয়ে, বা আপোনাৰ মেনুৱেল ডিংকা হ'লে মেনুৱেল ডিংকাৰটো গুৰিত পানীটো পেলাই, সেইডোখৰতে আপোনাৰ মাখিটো বেছিকৈ হয় জন্ম হয়। শুকান হৈ থকা ভুচিবিলাকত মাখিটো নহয়, আপোনালোকে চাব যোনডোখৰত ভিজি যায় আৰু ড'পিংটো বেছিকৈ কৰে। আপোনাৰ ড'পিংটো সদায় মুৰ্গীটোৱে আপোনাৰ পানী খোৱা জেগাটোত সদায় ড'পিংটো বেছিকৈ কৰে। আপোনাৰ এতিয়া নিপুল ডিংকাৰ লাইন যদিও মোৰ নিপুল ডিংকাৰ ওচৰতে ড'পিংটো বেছিকৈ কৰে, য'ত পানী খায় ত'তে সিহঁতি ড'পিং কৰে আৰু সিহঁতি দানা পাত্ৰৰ গুৰিত ড'পিংটো বহুত কম কৰে, আপোনালোকে চাব। আৰু আপোনালোকে মাখিটো নহ'বৰ কাৰণত আপোনালোকে ফাৰ্মৰ ভিতৰত ইউজ কৰিব নোৱাৰিব মই যোনটো মেডিচিন মই আপোনালোকক দিম। ফাৰ্মৰ ভিতৰত আপোনালোকে ইউজ কৰে যদি দানাত যদি পৰি যায়, পানীত পৰি যায়, তেতিয়া মানে ছাইড এফেক্ট কৰিব মুৰ্গীক। আপোনালোকে ফাৰ্মৰ বাহিৰত ইউজ কৰি থাকিব লাগিব। বাহিৰত ইউজ কৰি থাকিলে আপোনাৰ যোনবোৰ মাখি বাহিৰৰ পৰা আহে, আহি লৈ পেলাই ইয়াত মানে আপোনাৰ ডিমটো পাৰে, পাৰি লৈ পেলাই আপোনাৰ মাখিটো হয়, সেই মাখিটো তেতিয়া বাহিৰৰ পৰা নাহে, আপোনাৰ তেতিয়া মাখিটো কম হ'ব ফাৰ্মখনত। আপোনালোকক মেডিচিনটো মই দেখাই দিছোঁ, আপোনালোকে দেখা পাইছে ইনোভা, এইটো মই ব্যৱহাৰ কৰোঁ। 1 লিটাৰ পানীত 5 গ্ৰাম মই ব্যৱহাৰ কৰোঁ। এইটো পাউডাৰ হয়, ভিতৰত আপোনাৰ পেকেট এটা আছে, খুলি পেলাই আপোনালোকক মই দেখাই দিছোঁ। আপোনালোকে দেখা পাইছে এইটো ভিতৰতে আপোনাৰ থাকে, আপোনাৰ কালাৰটো আছে, মেডিচিনটো নীলা কালাৰৰ ওলায়, পেকেটটো যেনেকুৱা নীলা ৰং দেখিছে মেডিচিনটো নীলা কালাৰ ওলায় পাউডাৰ। এইটো মানে 1 লিটাৰ পানীত মই 5 গ্ৰামকৈ ব্যৱহাৰ কৰোঁ। ফাৰ্মখনৰ গোটেই 4 স্কোৱাৰটো মই মাৰি থাকোঁ, ডেইলি মাৰিবলৈ প্ৰয়োজন নাই। আপোনাৰ 3 দিনৰ মূৰত এবাৰ মাৰিলেই হৈ গ'ল, তেতিয়া আপোনাৰ বাহিৰৰ মাখিটো ফাৰ্মখনত নাহে। আৰু বাহিৰৰ যদি মাখিটো আপোনাৰ ফাৰ্মখনলৈ আহে তেতিয়া মাখিয়ে বহুত বীজাণু আপোনাৰ লৈ আনে, আপোনাৰ বেমাৰ লৈ আনে। বেলেগ এখন ফাৰ্মত যদি বেমাৰ হৈ আছে তাত সেই বেমাৰত মাখিটো পৰি লৈ পেলাই আপোনাৰ ফাৰ্মখনলৈ বেমাৰটো লৈ আনে, আপোনালোকৰ ফাৰ্মখনৰ আপোনাৰ ড্ৰিংকাত পৰি দিব, পানীত পৰি দিব, দানাত পৰি দিব, তাৰপৰা মুৰ্গীটোৱে খাই দিব, আকৌ মুৰ্গীটোতে সেই বেলেগ এখন ফাৰ্মত হৈ থকা সেই ডিজিজটো আপোনাৰ ফাৰ্মখনত হৈ যায়। সেইকাৰণে মাখিটো নহ'বৰ কাৰণে ফাৰ্মখনৰ 4 স্কোৱাৰটো মই দেখুৱা মেডিচিনটো ইনোভাটো আপোনালোকে ব্যৱহাৰ কৰি থাকিব, তেতিয়া মাখিটো ফাৰ্মখনত আপোনালোকৰ বহুত কম হ'ব। আৰু লেটাৰটো আপোনালোকে ড্ৰাই কৰি ৰাখিব বিচাৰিব, লেটাৰটো ড্ৰাই হৈ থাকিলে তেতিয়া মাখিটো আপোনালোকৰ ফাৰ্মখনত কম হ'ব, এমোনিয়া গেছটোও কম হ'ব। আৰু লেটাৰটো বেয়া হৈ গ'লে বহুত ক্ষেত্ৰতে প্ৰব্লেম আহে, বডি ৱেট আপোনালোকে এতিয়া নিদিব, যিমানটো দানা খাব সিমানটো বডি ৱেট নিদিব, এছআইটিছ প্ৰব্লেম আহিব, CRD আহিব, ইকোলাই আহিব, কক্সিডিওচিছ আহিব। সেইকাৰণে লেটাৰটো সবচে ইম্পৰ্টেণ্ট বস্তু ব্ৰইলাৰ ফাৰ্মিঙৰ ক্ষেত্ৰত। লেটাৰটো যিমানে ভাল কৰি ৰাখিব পাৰিব তেতিয়া আপোনালোকে ফাৰ্মখনৰ ৰিজাল্ট বহুত ভাল দিব পাৰিব। FCRটো ঠিকে থাকিব, আপোনালোকৰ বডি গ্ৰুথটো ফাষ্ট আহিব। লেটাৰটো বেয়া হৈ গ'লে বডি গ্ৰুথটো নাহে মুৰ্গীটো, এইটো প্ৰব্লেম আহি যায়। আজি ক'ব গ'লে বন্ধুসকল 22 নম্বৰ দিনটো এই গোটেই মেনেজমেণ্ট কৰিছোঁ। এতিয়া ৰাতিলৈ এতিয়া নৰ্মেল ৱাটাৰ চলাম।
আৰু এতিয়া আপোনালোকে দেখা পাইছে পালবিলাক অলপ চাইডত মই লগাই ৰাখিছোঁ, কিয় লগাই ৰাখিছোঁ আপোনালোক কৈ দিছোঁ, ৱেডাৰটো বহুত ডাউন, ঠাণ্ডা হাৱা এটা মাৰি আছে, ঠাণ্ডা হাৱাটো যদি ফাৰ্মখনৰ ভিতৰত সোমাই যাব আপোনাৰ মুৰ্গীবিলাকৰ ওপৰতে যদি ঠাণ্ডা হাৱাটো যাব তেতিয়া ইকলাই CRDয়ে প্ৰব্লেম লাগি যাব, এইটো কাৰণে পালটো মেনেজমেণ্ট কৰি ৰখা আছে। এতিয়া 22 নম্বৰ দিন হৈছে পোৱালি, 22 নম্বৰ দিনাখনো এতিয়া টেম্পেচাৰ মেনেজমেণ্ট কৰি থাকিব লাগিব, টেম্পেচাৰ মেনেজমেণ্ট নকৰিলে আপোনাৰ প্ৰব্লেমো আহি যাব, প্লাছ আপোনাৰ দানাও নাখাব, পানীও নাখাব, পোৱালি থোপ ল'বলৈ ধৰিব, তেতিয়া বডি ৱেটটো ডিফেক্ট আহি যাব। আৰু বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, নেক্সট কাইলৈ আকৌ 23 নম্বৰ দিন, 23 নম্বৰ দিনটো কেনেকৈ মেনেজমেণ্ট কৰোঁ সেইটো আপোনালোকক আপডেট দিম। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, থেংক ইউ, বাই বাই।